উপায়ুক্তৰ কাৰ্যালয়লৈ তাতবাতি নকৰাকৈ ঘৰতে বহিয়ে হুজাই জিলাবাসীয়ে যাতে বিভিন্ন অভিযোগ সহজভাৱে দাখিল কৰিব পাৰে আৰু সেই অভিযোগসমূহো যাতে প্ৰশাসনে তৎকালে নিষ্পত্তি কৰিব পাৰে সেই উদ্দেশ্যৰে হুজাই জিলা প্ৰশাসনে গ্ৰহণ কৰিছে এক পদক্ষেপ। হুজাই জিলা প্ৰশাসনৰ উদ্যোগত দৃষ্টি নামৰ এক ৱেব পৰ্টেল মুকলি কৰা হৈছে। দৃষ্টি হোজাই ডট ইন লিংকত গৈ এই পৰ্টেলৰ মাধ্যমত যিকোনো ব্যক্তিয়ে অভিযোগ দাখিল আৰু অভিযোগৰ ক্ষেত্ৰত গ্ৰহণ কৰা পদক্ষেপৰ বিষয়ে অৱগত হ'বলৈ সক্ষম হ'ব। উল্লেখ্য যে এই ৱেব পৰ্টেলটো বৰ্তমান পৰীক্ষামূলক প্ৰকল্প হিচাপে উদালি উন্নয়ন খণ্ডৰ বাবে প্ৰযোজ্য হোৱাকৈ বিকশিত কৰি মুকলি কৰা হৈছে। পৰ্যায়ক্ৰমে এই পৰ্টেলটো আন আন বিভাগলৈ সম্প্ৰসাৰণ কৰা হ'ব। উদালি উন্নয়ন খণ্ডৰ কাৰ্যালয়ত আয়োজিত এক অনুষ্ঠানত লামডিং বিধানসভা সমষ্টিৰ বিধায়ক শিৱ মিশ্ৰ, আৰক্ষী অধীক্ষক বৰুণ পুৰকায়স্থ, অতিৰিক্ত উপায়ুক্ত ৰক্তিম বৰুৱা, উদালি খণ্ড উন্নয়ন বিষয়া উদীপ্ত গৌতম প্ৰমুখ্যে, অন্যান্য বিষয়া, কৰ্মচাৰী আৰু স্থানীয় ব্যক্তিৰ উপস্থিতিত হোজাই উপায়ুক্ত অনুপম চৌধুৰীয়ে পৰ্টেলটো আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে। দৃষ্টি যাতে চোকাত দৃষ্টি আমাৰ চবৰে থাকে সেইকাৰণে নামটো দিয়া হৈছে দৃষ্টি। আজি আমাৰ কাৰণে এক উল্লেখযোগ্য দিন যে হোজাই প্ৰশাসনৰ উদ্যোগত জন অভিযোগ নিষ্পত্তিৰ কাৰণে আমি এটা ৱেব পৰ্টেল আজি আৰম্ভ কৰিলোঁ আৰু সদ্যহতে আমি উদালি ডেভেলপমেণ্ট ব্লকৰ কাৰণে আৰম্ভ কৰিছোঁ, ব্লকৰ যিবিলাক স্কীম আছে সেইখিনিৰ কাৰণে, আৰু পৰ্যায়ক্ৰমে আমি ইয়াক আৰু সম্প্ৰসাৰণ কৰিম। প্ৰথমতে আমি পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্টৰ বাকী স্কীমখিনি, বাকী ব্লকখিনিৰো আমি সামৰি ল'ম, আৰু তাৰপিছত পৰ্যায়ক্ৰমে বেলেগ বেলেগ যিখিনি বিভাগ আছে য'ত জন অভিযোগ অত্যন্তকৈ বেছিকৈ আহে, যেনেকুৱা ফুড এণ্ড চিভিল ছাপ্লাই কওক, এনেকুৱা ধৰণৰ বিভাগখিনিও আমি সামৰিবলৈ প্ৰচেষ্টা আমাৰ থাকিব। আৰু এইটোৰ এটা কথা হয় কি যে ইয়াত এনেকুৱা ছিষ্টেমটো এনেকুৱা যে অভিযোগ দিয়াৰ পিছত অভিযোগৰ তদন্ত যিটো হৈ থাকিব, তদন্তৰ প্ৰতিটো পদক্ষেপৰ বিষয়ে সেই মানে আবেদনকাৰীয়ে ফোনযোগে তেওঁলোকে SMSৰ থ্ৰুৰে তেওঁলোকে গম পাই থাকিব যে মোৰ আবেদনখন ইয়াত ইমান পৰ্যায় পাইছেগৈ, ইমান পৰ্যায় পাইছেগৈ। গতিকে আৰু গোটেই তদন্তটো প্ৰক্ৰিয়াৰ শেষত যিটো ফলাফল হ'ল সেইটো তেওঁ ফোনৰ SMS যোগে তেওঁ সেইটো গম পাই যাব। আৰু আজি যিটো উদ্বোধনী অনুষ্ঠানত মই আটাইকে অনুৰোধ কৰিলোঁ যাতে ৰাইজে ইয়াৰ যিটো প্ৰয়োগৰ যিটো সুফল আহিব পাৰে সেই সম্পৰ্কে যাতে ৰাইজ সজাগ হৈ পেলাই আমাৰ কাৰ্যালয়ত ভিৰ নকৰাকৈ, কাৰ্যালয়লৈ নহাকৈ বা কাৰ্যালয়লৈ অহাৰ কষ্ট নকৰাকৈ ঘৰৰ পৰাই তেওঁলোকৰ যিখিনি জেনুইন অভিযোগ সেইখিনি যাতে আমাক দিব পাৰে। হোজাই প্ৰশাসনে জন অভিযোগ নিষ্পত্তিকৰণৰ বাবে দৃষ্টি পৰ্টেল ৰাইজৰ বাবে মুকলি কৰা কাৰ্যক আদৰণি জনাইছে লামডিং সমষ্টিৰ বিধায়ক শিৱ মিশ্ৰই। আমাৰ হোজাই জিলাৰ উপায়ুক্ত তথা তাৰ যিটো টীম, সেই BDO হওক, ADC হওক, এই যে এটা অভিলেখ, এটা পদক্ষেপ, আমি সকলো হৈ পেলাই আন্তরিক অভিনন্দন আর আন্তরিক সন্মান জ্ঞাপন করল। কেনো আমার সরকার, আমি দলং গঠন নিকাভাবে রাইজর সেবা করার কারণে যে পদক্ষেপ, এই পদক্ষেপ সন্মান দিয়ে পেলায় যে একটা পোর্টাল দৃষ্টি যোগেদি রাইজর যেন সেবা করব পারো, কত যেন ল্যাপস গ্যাপস না থাকে, তার কারণে আমি ভাবি ভাল পদক্ষেপ অহা দিনত। এইটো তেওঁ কোৱা মতে অসমত প্রথম হোজাই জেলার লামডিং সমষ্টি উদালি ব্লকত এটা আজ উদ্বোধন হল। নিউজ ডেস্ক, খবর লাইভ।